অকল সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে লৈ আহিছোঁ এটা সুখবৰ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2021 বৰ্ষৰ মেট্ৰিক পৰীক্ষা আৰু হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সাম দিব সেইসকল ছাত্ৰ-ছাত্ৰীৰ বাবে লৈ আহিছোঁ এটা সুখবৰ। ফেব্ৰুৱাৰীৰ চতুৰ্থ সপ্তাহত হ'ব ফাইনেল পৰীক্ষা। ফৰ্ম ফিল আপৰ তাৰিখ ঘোষণা কৰিলে কোন তাৰিখে কোনটো ক্লাছৰ ফৰ্ম ফিল আপ হ'ব সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাম। আপোনালোকে অতি মনোযোগেৰে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু কি কি প্ৰমাণ পত্ৰ লাগিব পাৰে সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম। ছাত্ৰ-ছাত্ৰীসকল, আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ তৰফৰ পৰা এটা নটিচ প্ৰকাশ পাইছে। এইটো হৈছে হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ আৰু যিটো মেট্ৰিক পৰীক্ষা সেইটো তোমালোকক শেষত জনাম আৰু যিসকল মেট্ৰিক ছাত্ৰ-ছাত্ৰী সেইত তোমালোকক জনাম। প্ৰথমতে হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰটো জানি লোৱা। ইয়াত সুন্দৰভাৱে তোমালোকে মনোযোগ দিবা ইয়াত কি কোৱা হৈছে। কৈছে আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বামুণীমৈদাম গুৱাহাটী। ইয়াত কৈছে নটিচটো প্ৰকাশ পাইছে 5/10/2020 আৰু ইয়াত সুন্দৰভাৱে নটিফিকেশ্যনত কি কি কোৱা হৈছে ইয়াত ইংৰাজী দি কোৱা হৈছে। মই তোমালোকক অসমীয়া দি সুন্দৰভাৱে বুজাই দিবলৈ চেষ্টা কৰিম। ইয়াত কৈছে দ্য হায়াৰ ছেকেণ্ডেৰী ফাইনেল এক্সামিনেশ্যন 2021 ইজ প্ৰপেষ্ট টু বি হেল্ড ফ্ৰম দ্য লাষ্ট উইক অফ ফেব্ৰুৱাৰী 2021। অৰ্থাৎ ইয়াত হাই ছেকেণ্ডেৰী ফাইনেল এক্সামিনেশ্যন অৰ্থাৎ হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰ ফাইনেল পৰীক্ষাটো ইয়াত হ'ব লাষ্ট উইক অফ ফেব্ৰুৱাৰী 2020। অৰ্থাৎ কোৱা হৈছে 2021 বৰ্ষৰ অৰ্থাৎ 2021 বৰ্ষৰ ফেব্ৰুৱাৰী মাহৰ শেষৰ যিটো সপ্তাহ 21-22 তাৰিখৰ পৰা আৰম্ভ হ'ব হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল পৰীক্ষা। তাৰপিছত ছাত্ৰ-ছাত্ৰীসকলৰ বাবে কোৱা হৈছে ইন দিছ কানেক্টেড। ইয়াত সুন্দৰভাৱে কৈছে ইন দিছ কানেকশ্যন দ্য প্ৰচেছ অফ অনলাইন ফৰ্ম ফিল আপ ফৰ অল কেটেগৰী অফ এক্সাম ছাকচেছ ৰেগুলাৰ ছাত্ৰ-ছাত্ৰী বেটাৰ মেনশ্যনছ ৰিপিটাৰ্ছ ৰিস্কিম চাৰ্টেন ছাবজেক্ট এণ্ড আদাৰ ENIP কেণ্ডিডেটছ ইটছ। যিসকল ছাত্ৰ-ছাত্ৰী আছে সকলোৰ ফৰ্ম ফিল আপ অনলাইনৰ জৰিয়তে হ'ব। ইয়াৰ জৰিয়তে অনলাইনৰ জৰিয়তেও হ'ব আৰু তোমালোকৰ যেতিয়া অনলাইনৰ জৰিয়তে ফৰ্ম ফিল আপটো হ'ব তোমালোকক আৰু এটা ভিডিঅ'ৰ সৈতে জনাই দিম। তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা এনেধৰণৰ সদায় নতুন নতুন ভিডিঅ'বিলাক পাই থাকিবলৈ। তাৰপিছত কোৱা হৈছে ছাত্ৰ-ছাত্ৰীসকলক সুন্দৰভাৱে তোমালোক মনোযোগ দিয়া মই অসমীয়া তোমালোকক সুন্দৰভাৱে বুজাই দিবলৈ চেষ্টা কৰি আছোঁ। তাৰপিছত ছাত্ৰ-ছাত্ৰীসকলক কোৱা হৈছে যে 1 নৱেম্বৰ অৰ্থাৎ ইয়াৰ 1 নৱেম্বৰ 2020 1 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব ইয়াৰ ফৰ্ম ফিল আপ আৰু ইয়াৰ ডেট লাষ্ট ডেট থাকিব 30 নৱেম্বৰলৈকে। ছাত্ৰ-ছাত্ৰীসকলে দিয়া কাউন্সিল অফ দ্য ইনষ্টিটিউশ্যন কনচাৰ্নেড লেটেষ্ট বাই ছাত্ৰ-ছাত্ৰীসকলৰ 2 নৱেম্বৰ 2020লৈকে ইয়াৰ ফৰ্ম ফিল আপটো থাকিব। ছাত্ৰ-ছাত্ৰীসকলে 1 নৱেম্বৰ 2030ৰ ভিতৰতে ছাত্ৰ-ছাত্ৰীসকলে কৰিব লাগিব ইয়াৰ ফৰ্ম ফিল আপ। তাৰপিছত ছাত্ৰ-ছাত্ৰীসকলক কোৱা হৈছে হাৰ্ড কপিজ অফ দ্য ষ্টেটমেণ্ট ফিজ পে'মেণ্ট চালান। ছাত্ৰ-ছাত্ৰীসকলে যেতিয়া অনলাইন আবেদন ফৰ্ম ফিল আপ কৰিব তেতিয়া চালান দিব লাগিব অৰ্থাৎ ফিজটো যিটো কিমান ৰাখে ফৰ্ম ফিল আপৰ কাৰণে কিমান টকা দিব লাগে অনলাইনত দিব লাগিব আৰু সেই যিটো ফৰ্ম ফিল আপৰ ৰিচিপ্ট ওলাব সেই ৰিচিপ্টটোৰ লগত দিব লাগিব স্কুলত তাৰপিছত জমা দিব লাগিব। ইয়াত কৈছে মাষ্ট বি ছাবমিটেড টু দ্য কাউন্সিল মাষ্ট বি ছাবমিটেড টু দ্য কাউন্সিল অফ বাই দ্য ইনষ্টিটিউশ্যন কনচাৰ্নেড লেটেষ্ট বাই 15 ডিচেম্বৰ 2020 পচিবিলিটি। ছাত্ৰ-ছাত্ৰীসকলে যেতিয়া 1 নৱেম্বৰৰ পৰা 30 নৱেম্বৰ ভিতৰত জমা দিব অনলাইন কৰি ফৰ্ম ফিল আপ কৰি তাৰপিছত স্কুলৰ পৰা যিটো বোৰ্ড অৰ্থাৎ আসাম হাই ছেকেণ্ডেৰী এডুকেশ্যন বোৰ্ড সেই বোৰ্ডত পঠোৱাৰ লাষ্ট ডেট 15 ডিচেম্বৰ। ছাত্ৰ-ছাত্ৰীসকলৰ ডেট সমাপ্ত হ'ব নৱেম্বৰত আৰু স্কুলৰ ছাৰসকলে জমা দিব লাগিব বোৰ্ডত নি 15 ডিচেম্বৰ 2020লৈকে ভিতৰত। তাৰপিছত দ্য হাৰ্ড কপি দ্য হেড অফ দ্য ইনষ্টিটিউশ্যন কনচাৰ্নেড দ্য ৰিকুৱেষ্ট ইমিডিয়েটলি অফ দ্য কেটেগৰিজ ইন দিছ ৰিগাৰ্ড চ' দেট নো ওৱান ইজ লেফ্ট আউট ফ্ৰম দ্য প্ৰচেছ অফ অনলাইন ফৰ্ম ফিল আপ ডিউৰিং দ্য চিপুটিলেট টাইম পিৰিয়ড। ছাত্ৰ-ছাত্ৰীসকল ইয়াত তোমালোকক সুন্দৰভাৱে কোৱা হৈছে যে তোমালোকে যাতে কোনোৱে বাদ নপৰা সেইসকলৰ বাবে সুন্দৰভাৱে ছাৰসকলক বুজাই দিবলৈ কৈছে ষ্টুডেণ্টসকলক। ছাত্ৰ-ছাত্ৰীসকল তোমালোকক আকৌ থুলমূলকৈ সুন্দৰভাৱে বুজাই দিব বিচাৰিছোঁ যে ইয়াত কোৱা হৈছে 1 নৱেম্বৰৰ পৰা তোমালোকৰ ফৰ্ম ফিল আপটো আৰম্ভ হ'ব হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ আৰু ইয়াৰ লাষ্ট ডেট থাকিব 30 নৱেম্বৰৰ ভিতৰত ছাত্ৰ-ছাত্ৰীসকলক ফৰ্ম ফিল আপ কৰিব লাগিব। আৰু শিক্ষকসকলৰ বাবে এটা জাননী ইয়াত কৈছে 15 ডিচেম্বৰৰ ভিতৰত যিখিনি ছাত্ৰ-ছাত্ৰীয়ে ফৰ্ম ফিল আপ যিখন স্কুলৰ পৰা দিয়া হ'ব সেই সকলোখিনি ফৰ্ম ফিল আপ আকৌ বোৰ্ডত নি জমা দিব লাগিব 15 ডিচেম্বৰত শিক্ষকসকলক। ইয়াৰ আছিল হাই ছেকেণ্ডেৰী ছেকেণ্ড ইয়াৰৰ ফাইনেল এক্সামৰ
ফর্ম ফিল আপৰ ডাইৰেক্ট ছাত্ৰ-ছাত্ৰীসকলে এইকেইটা ডাইৰেক্ট সুন্দৰভাৱে মনোযোগ দিবা যাতে তোমালোকৰ অনলাইন ফৰ্ম ফিল আপৰ ডেট গুচি নাযায় ছাত্ৰ-ছাত্ৰীসকল তোমালোকে সুন্দৰভাৱে বুজিব পাৰিছা বা এতিয়া তোমালোকক মেট্ৰিকৰটো জনাম কেতিয়া ফাইনেল এক্সামটো হ'ব আৰু এতিয়া ছাত্ৰ-ছাত্ৰীসকলক জনাম মেট্ৰিক পৰীক্ষাৰ ফাইনেল ডেট ফাইনেল এক্সামটো কেতিয়া হ'ব ছাত্ৰ-ছাত্ৰীসকল মেট্ৰিক পৰীক্ষাৰ ফাইনেল এক্সামটো ফেব্ৰুৱাৰী মাহৰ শেষৰ সপ্তাহতে হ'ব আগতে কেইদিনমান আগতে এটা জাননী প্ৰকাশ পৰিছিল আৰু ফৰ্ম ফিল আপৰ যিটো ডেট মেট্ৰিক পৰীক্ষাৰ সেই মেট্ৰিক পৰীক্ষাৰ ডেট আৰু ফৰ্ম ফিল আপৰ ডেটটো কেইদিনমানৰ ভিতৰতে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে ঘোষণা কৰা হ'ব ছাত্ৰ-ছাত্ৰীসকলক যেতিয়া ঘোষণা কৰিব তেতিয়া আমি আৰু এটা ভিডিঅ'ৰ সৈতে ছাত্ৰ-ছাত্ৰীসকলক জনাই দিম যদি তোমালোকক কিবা বুজাত অসুবিধা হৈছে তেনেহ'লে তোমালোকে কমেণ্টত ৰিপ্লাই কৰিবা মই সুন্দৰভাৱে তোমালোকক ৰিপ্লাই কৰিবলৈ চেষ্টা কৰিম থেংক ইউ আজিলৈকে মানে।